এসেম্বলিত মোর এটা প্রশ্ন আছিল, সেই প্রশ্নটো আছিল অসমৰ যিবিলাক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত গোল্ড, চিলভাৰ আৰু ব্ৰঞ্জ মেডেল পোৱা খেলুৱৈ আছে তেওঁলোকক চাকৰি আৰু যিসকল প্ৰাক্তন হৈছে তেওঁলোকক পেঞ্চন দিয়াৰ কাৰণে এটা কুৱেশ্যন মই কৰিছিলোঁ, যিটো ক্ৰীড়ামন্ত্ৰীয়ে উত্তৰ দিব লাগিছিল। কিন্তু মোৰ প্ৰশ্নটো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইমান গুৰুত্ব সহকাৰে ল'লে যে ক্ৰীড়ামন্ত্ৰী উপস্থিত থকাৰ পিছতো তেওঁ নিজে উত্তৰ দিছে আৰু ৰিপিটেডলি উত্তৰ দিছে যে মই 1,00,000 চাকৰিৰ ভিতৰত অন্ততঃ কিছু পাৰ্চেণ্ট ক্ৰীড়াবিদসকলক নিযুক্তি দিব লাগে, 3-4% বুলি কৈছিলোঁ। কিন্তু যোৱাকালি আচৰিত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই এটা ডাঙৰ সৎসাহস কৰিছে, সেই সাহসটো হৈছে 100% যোৱাবাৰ নেশ্যনেলত পুৰস্কাৰ প্ৰাপ্ত গোল্ড, চিলভাৰ আৰু ব্ৰঞ্জ মেডেল প্ৰাপ্তসকলক চাকৰি কেবিনেটৰ সিদ্ধান্তলৈ 10গৰাকীক দিছে। মোৰ আৰু আনন্দৰ কথাটো হৈছে 10গৰাকীৰ ভিতৰত 5গৰাকী লন বলৰ খেলুৱৈ আৰু মই লন বলৰ জন্মলগ্নৰ পৰা সভাপতি হৈ আছোঁ, গতিকে মই আৰু বেছি আনন্দিত। গতিকে মুখ্যমন্ত্ৰীয়ে দিয়া প্ৰতিশ্ৰুতি 100ভাগৰ 100ভাগ ৰাখিছে, তাৰ কাৰণে তেওঁৰ যিটো সাহস, সেই সাহসক মই এজন বিধায়ক হিচাপে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক। তাতোকৈ আচৰিত কথা, মোৰ দেন 400 প্ৰাক্তন খেলুৱৈক তেওঁ ঘোষণা কৰিছিল 10,000কৈ পেঞ্চন দিম, কিন্তু পেঞ্চন দিয়াৰ সময়ত তেওঁ 12,000কৈ প্ৰত্যেকগৰাকী খেলুৱৈক পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিছে। অকল্পনীয়, অসমৰ কাৰণে এটা অকল্পনীয় সিদ্ধান্ত, ইয়াৰ আগত হোৱা নাই। তাৰোপৰি একেলগে 3গৰাকীকৈ খেলুৱৈক, বিশেষকৈ আমাৰ বক্সাৰ এগৰাকী, এগৰাকী ৰাণাৰ আৰু এগৰাকী লন বল প্লেয়াৰ, 3গৰাকীকে DSP চাকৰি দিয়াটো অসমৰ ইতিহাসত প্ৰথম। গতিকে সেই ক্ষেত্ৰত মই এজন প্ৰাক্তন ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যনৰ মই 28 বছৰ উপসভাপতি, প্ৰেছ এণ্ড টিভি কমিশ্যনৰ চেয়াৰমেন হিচাপে আছিলোঁ 28 বছৰ, আৰু অসম অলিম্পিকৰ মই 13 বছৰ সভাপতি হিচাপে থাকি মই কোনো এজন মুখ্যমন্ত্ৰীৰ পৰা তেনেকুৱা সঁহাৰি পোৱা নাছিলোঁ। আজি বিধায়ক হৈ মই কৰা প্ৰশ্নটোৰ উত্তৰত তেওঁ যি সঁহাৰি জনালে চিৰদিনৰ কাৰণে মই ভাবোঁ আজিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ যি সিদ্ধান্ত, সেই সিদ্ধান্তটোতকৈ বাকী কোনোবা মুখ্যমন্ত্ৰী আগুৱাই যাব পাৰিব নে নোৱাৰিব মই কিন্তু পাৰিব বুলি নাভাবোঁ, কাৰণ 75 বছৰ কোনেও নকৰিলে, সেইটো কাম হিমন্ত বিশ্বই কৰিলে। আপোনালোকৰ জৰিয়তে বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু ক্ৰীড়ামন্ত্ৰীৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আপোনালোকৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু তেওঁৰ সাহসক আমি ক্ৰীড়া সংগঠক, খেলুৱৈসকল, প্ৰাক্তন খেলুৱৈসকল চিৰদিন তেওঁ স্মৰণীয় হৈ ৰ'ব আমাৰ কাৰণে।